প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত ইংৰাজীৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিম। আজিৰ এই ভিডিঅ'ৰ মূল থিমটো হ'ব ফ্ৰেজেল ভাৰ্ব। ফ্ৰেজেল ভাৰ্বৰ লগত জড়িত প্ৰশ্ন আমি দেখা পাওঁ যদি আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চাওঁ। গতিকে পলম নকৰি আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং আপ। এই প্ৰশ্নটো কিন্তু বিভিন্ন ৰূপে দিব পাৰে। ফ্ৰেজেল ভাৰ্ব হয় এইটো, ইয়াৰ মিনিংটো কওক, তেনেকুৱাকৈ ডাইৰেক্টলি প্ৰশ্ন নিদিবও পাৰে। এটা চেণ্টেন্সৰ শব্দটো ভৰাই দিব, তাৰপিছত আপোনাক আণ্ডাৰলাইন কৰি ইয়াৰ মিনিংটো কি তলৰ পৰা বাছি উলিয়াওক বুলি দিব পাৰে। তো বিভিন্ন ৰূপে দিব পাৰে। তাৰ বাবে মই কৈছোঁ যে আপোনালোকে বিভিন্ন ধৰণৰ কুৱেশ্যন পেপাৰবোৰ চাব লাগে য'ত ইংৰাজী প্ৰশ্নবোৰ আহে। আমাৰ উত্তৰ কি হ'ব ব্ৰিং আপৰ? টু লিফ্ট ছামথিং আপ, টু ৰেইজ এ চাইল্ড, টু কমপ্লিট এ টাস্ক নে টু ব্ৰেক ছামথিং? শুদ্ধ উত্তৰ হ'ব টু ৰেইজ এ চাইল্ড। যেতিয়া আমি এটা চাইল্ডক লালন পালন কৰোঁ তাক ক'ব ব্ৰিং আপ, ব্ৰিং আপ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কল অফ। কল অফৰ আচল মিনিংটো কি হ'ব? টু কেঞ্চেল ছামথিং, টু এনকাৰেজ ছামৱান, টু ডিছকাছ ছামথিং, টু মেক এ ফোন কল। শুদ্ধ উত্তৰ হ'ব টু কেঞ্চেল ছামথিং। যেতিয়া আমি কিবা এটা কেঞ্চেল কৰোঁ তাক কল অফ কৰা বুলি ক'ব। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট অভাৰ। গেট অভাৰৰ ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব? টু লুজ ছামথিং, টু ৰিকভাৰ ফ্ৰম এন ইলনেছ অৰ ডিসএপইণ্টমেণ্ট, টু গ' ছামৱেৰ নিউ, টু ফৰগেট ছামথিং। শুদ্ধ উত্তৰ টু ৰিকভাৰ ফ্ৰম এন ইলনেছ অৰ ডিসএপইণ্টমেণ্ট। মানে যদি আপুনি কিবা বেমাৰৰ লগত যুঁজি আছে বা নিৰাশাৰ লগত যুঁজি আছে, তাৰ পৰা যদি আপুনি ৰিকভাৰ কৰে তাক ক'ব গেট অভাৰ। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক আফটাৰ। এইটো চিম্পল হয়, আমি ক্লাছ 10-12ত কৰিছোঁ। লুক আফটাৰ মানে কি? টু ফাইণ্ড ছামথিং, টু ইগন'ৰ ছামৱান, টু টেক কেয়াৰ অফ ছামৱান, টু ফ'ল' ছামৱান। শুদ্ধ উত্তৰ টু টেক কেয়াৰ অফ ছামৱান। কাৰোবাক মানে চোৱা চিতা কৰা, তাক কয় লুক আফটাৰ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পুট অফ। পুট অফৰ মিনিং কি হ'ব? টু পষ্টপ'ন ছামথিং, টু ৰিমুভ ছামথিং, টু কণ্টিনিউ ছামথিং, টু ব্ৰেক ছামথিং। শুদ্ধ উত্তৰ টু পষ্টপ'ন ছামথিং মানে পিছুৱাই দিয়া, পুট অফ। দ্য কলেজ ফুটবল মেটচ হেজ বিন পুট অফ, তেনেকুৱা আমি ক'ব পাৰোঁ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ আপ। একেবাৰে চিম্পল, আপোনালোকে এইটো গিভ আপ কৰিব নালাগে। গতিকে শুদ্ধ উত্তৰ মানে আমি এৰি দিব নালাগে। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৰান ইনটু। ৰান ইনটুৰ মিনিং কি হ'ব? টু এক্সাৰচাইজ কৰা নে টু মিট ছামৱান বাই চান্স, টু টেক কণ্ট্ৰল, টু ৰিমুভ ছামথিং। শুদ্ধ উত্তৰ টু মিট ছামৱান বাই চান্স। যদি আপুনি কাৰোবাক এক্সিডেণ্টলি লগ পাই গ'ল, মানে একো প্লেনিং নকৰাকৈ, তাক ক'ব ৰান ইনটু। আই ৰেন ইনটু মাই ফ্ৰেণ্ড, তেনেকৈ আপুনি ক'ব পাৰে। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টাৰ্ণ ডাউন। চিম্পল, টাৰ্ণ ডাউনৰ মিনিং কি হ'ব? টু ইনক্ৰিজ ভলিউম, টু একচেপ্ট এন অফাৰ, টু ৰিজেক্ট এন অফাৰ অৰ ৰিকুৱেষ্ট, টু লাই ডাউন। শুদ্ধ উত্তৰ টু ৰিজেক্ট এন অফাৰ অৰ ৰিকুৱেষ্ট। যেতিয়া আপুনি যিকোনো ৰিকুৱেষ্ট বা অফাৰক গ্ৰহণ নকৰে, তাক ক'ব টাৰ্ণ ডাউন। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব মেকআপ। মেকআপৰ ফ্ৰেজেল ভাৰ্বটো কি হ'ব? এই মেকআপটো বেলেগ, আপোনাৰ যিটো আমি স্ত্ৰীৰ প্ৰসাধন বুলি কওঁ সেইটো নহয়। এইটো টু ইনভেণ্ট ছামথিং লাইক এ ষ্টৰি, টু ক্লিন ছামথিং, টু ৰিডিউচ ছামথিং, টু ৰিপেয়াৰ ছামথিং। শুদ্ধ উত্তৰ টু ইনভেণ্ট ছামথিং লাইক এ ষ্টৰি, নিজে ষ্টৰি টাইপ কিবাকিবি বনোৱা। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্লেক আউট নহয়, বেক আউট। বেক আউটৰ মিনিং কি হ'ব? টু ৰিটাৰ্ণ, টু ৰিট্ৰিট অৰ উইথড্ৰ ফ্ৰম এন এগ্ৰিমেণ্ট, টু ছাপৰ্ট ছামৱান নে টু মুভ বেকৱাৰ্ড। শুদ্ধ উত্তৰ হ'ব টু ৰিট্ৰিট অৰ উইথড্ৰ ফ্ৰম এন এগ্ৰিমেণ্ট। যেতিয়া আপুনি অলৰেডি এগ্ৰিমেণ্ট কৰিলে তাৰপিছত আপুনি পিছলৈ যোৱা, তাক ক'ব বেক আউট। উই হেড অলৰেডি ডিছকাছ দ্য মেটাৰ বাট হি হেড বেকড আউট, তেনেকুৱা ক'ব পাৰোঁ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাম এক্ৰছ। চিম্পল হয়, কাম এক্ৰছৰ মিনিং কি হ'ব? টু ইগন'ৰ ছামথিং, টু ফাইণ্ড ছামথিং আনএক্সপেক্টেডলি, টু মুভ কুইকলি, টু লিভ এ প্লেচ। শুদ্ধ উত্তৰ টু ফাইণ্ড ছামথিং আনএক্সপেক্টেডলি, ফটককৈ আশা নকৰাকৈ কিবা এটা পাই যোৱা।
Next, choose the correct meaning of the phrasal verb pick up. Simple hoy, pick up or meaning ki hobo to learn something casually or unintentionally, to throw something away, to decrease meaning something, to make a decision. To learn something casually or unintentionally মানে আপুনি ক'ব নোৱাৰাকৈ বা একো তেনেকুৱাকৈ চিৰিয়াছ নোহোৱাকৈ কিবা এটা শিকি লোৱা বা শিকি যোৱা তাক ক'ব পিক আপ। আৰু এটা পিক আপ আছে, গম পায় আপোনালোকে, ড্ৰপ কৰা আৰু পিক আপ কৰা যে সেইটো। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰেক ডাউন। ব্ৰেক ডাউন চিম্পল হয়, টু ছেপাৰেট ছামথিং, টু ফেইল অৰ ষ্টপ ফাংচনিং, টু ইনক্ৰিজ ইণ্টেনচিটি, টু বিল্ড আপ। শুদ্ধ উত্তৰ টু ফেইল অৰ ষ্টপ ফাংচনিং। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টেক আফটাৰ। টেক আফটাৰ মিনিং কি হ'ব? টু ৰিজেম্বল এ ফেমিলি মেম্বাৰ, to forget something, to take care of something, to leave something behind. To resemble a family member, to শুদ্ধ উত্তৰ হ'ব take after. He take after his father, তেনেকৈ ক'ব পাৰোঁ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক ডাউন অন। লুক ডাউন অনৰ কি হ'ব মিনিংটো? টু এডমায়াৰ ছামৱান, টু ট্ৰিট ছামৱান উইথ ডিছৰেচপেক্ট অৰ কণ্টেম্প্ট, টু এছিষ্ট ছামৱান, টু ভিজিট ছামৱান, টু ট্ৰিট ছামৱান উইথ ডিছৰেচপেক্ট অৰ কণ্টেম্প্ট। মানে যেতিয়া আপুনি কাৰোবাক বহুত ডিছৰেচপেক্টলি আৰু অৱজ্ঞা মানে কৰে, খুব বেয়াকৈ বিহেভ কৰে, তাক ক'ব লুক ডাউন অন। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টাৰ্ণ আপ। কি হ'ব? টাৰ্ণ আপৰ টু এৰাইভ অৰ এপিয়াৰ ইউজুৱেলি আনএক্সপেক্টেডলি, টু ডিক্ৰিজ ছামথিং, টু ৰিজেক্ট এন অফাৰ, টু প্ৰিপেয়াৰ ছামথিং। টু এৰাইভ অৰ এপিয়াৰ ইউজুৱেলি আনএক্সপেক্টেডলি মানে ফটককৈ এপিয়াৰ হোৱা, মানে আৰু প্ৰায় মানে আশা নকৰাকৈ আৰু তেনেকুৱাকৈ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং এবাউট। ব্ৰিং এবাউটৰ কি হ'ব? টু কজ ছামথিং টু হেপেন, টু ৰেইজ এ চাইল্ড, টু ডিলে ছামথিং, টু ষ্টপ ছামথিং। শুদ্ধ উত্তৰটো হ'ব আমাৰ টু কজ ছামথিং টু হেপেন। কিবা এটা মানে হোৱাটোক মানে আপুনি নিজে কাৰক হিচাপে হোৱা, তাক ক'ব ব্ৰিং এবাউট। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গো অভাৰ। গ্ৰ' অভাৰ ফ্ৰেজেল ভাৰ্ব মিনিং কি? টু ৰিভিউ অৰ এক্সামিন ছামথিং কেয়াৰফুলি, টু ইগন'ৰ ছামথিং, টু ফৰগেট ছামথিং, টু মেক এ মিষ্টেক। শুদ্ধ উত্তৰ হ'ব টু ৰিভিউ অৰ এক্সামিন ছামথিং কেয়াৰফুলি। যেতিয়া আপুনি যিকোনো বস্তু খুব কেয়াৰফুলি ৰিভিউ আৰু এক্সামিন কৰে, তাক ক'ব গ' অভাৰ। গ' অভাৰ দ্য চিলেবাছ, তেনেকুৱা। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফিল ইন। ফিল ইন মানে গম পায়, টু ৰিমুভ ইনফৰমেশ্যন, টু কমপ্লিট এ ফৰ্ম অৰ ডকুমেণ্ট, টু অৰ্গেনাইজ ছামথিং, টু লিভ এ প্লেচ। শুদ্ধ উত্তৰ টু কমপ্লিট এ ফৰ্ম অৰ ডকুমেণ্ট। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰেক আপ। আপোনালোকে সকলো অৱগত কি হ'ব? টু এণ্ড এ ৰিলেশ্যনশ্বিপ, টু ইনক্ৰিজ ভলিউম, টু ফিক্স ছামথিং, টু এষ্টাব্লিছ ছামথিং। এয়া হ'ব যেতিয়া আপুনি ৰিলেশ্যনশ্বিপ এটা শেষ কৰে। আৰু ইয়াৰ ওলোটাটো মিলাই মেলি হোৱাটো ক'ব পেটছ আপ, PATCH। সেইটো চাগে জানে, তথাপিও এনেই কৈ দিছোঁ। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাম আপ উইথ। কাম আপ উইথৰ কি হ'ব মিনিং? টু ইগন'ৰ এন আইডিয়া, টু ডেভেলপ অৰ থিংক অফ এন আইডিয়া অৰ প্লেন, টু উইথড্ৰ ফ্ৰম ছামথিং, টু কমপ্লিট এ টাস্ক, টু ডেভেলপ অৰ থিংক অফ এন আইডিয়া অৰ প্লেন, তাক হ'ব কাম আপ উইথ। হি অলৱেজ কামছ আপ উইথ এ নিউ আইডিয়া, তেনেকৈ ক'ব পাৰে। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ছেট অফ। ছেট অফৰ মিনিং কি হ'ব? টু ষ্টাৰ্ট এ জাৰ্ণি, টু এণ্ড ছামথিং, টু ছেভ মানি, নে টু ব্ৰিং ছামথিং বেক। যেতিয়া আপুনি ক'ৰবালৈ জাৰ্ণি আৰম্ভ কৰে, তাক ক'ব টু ছেট অফ। আই উইল ছেট অফ ফৰ গুৱাহাটী, তেনেকৈ। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ষ্টেণ্ড বাই। ষ্টেণ্ড বাইৰ কি হ'ব মিনিং? টু অপ'জ ছামৱান, টু ছাপৰ্ট ছামৱান স্পেচিয়েলি ইন ডিফিকাল্ট টাইমছ, টু লিভ এ প্লেচ, টু ইগন'ৰ ছামৱান। শুদ্ধ উত্তৰ কি হ'ব? টু ছাপৰ্ট ছামৱান স্পেচিয়েলি ইন ডিফিকাল্ট টাইমছ। যেতিয়া আপুনি কাৰোবাক সমৰ্থন কৰে ডিফিকাল্ট টাইমত, তাক ক'ব ষ্টেণ্ড বাই বুলি তাক কোৱা যাব। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কিপ আপ উইথ। কিপ আপ উইথ মানে কি? আপোনালোকে প্ৰায় চাগে এইটো শুনিছে, ব্যৱহাৰো কৰিছে। টু গিভ আপ, টু ষ্টে এট দ্য ছেইম প্লেচ অৰ লেভেল এজ ছামৱান অৰ ছামথিং, টু লেট গ' অফ ছামথিং, টু ইগন'ৰ ছামৱান। শুদ্ধ উত্তৰ হ'ব টু ষ্টে এট দ্য ছেইম প্লেচ অৰ লেভেল এজ ছামৱান অৰ ছামথিং। মানে হৈছে একেটা জেগাতে আৰু থকা, একেটা লেভেলতে থকা। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাট ডাউন অন। কাট ডাউন অন মানে কি?
to eliminate something completely, to reduce the amount of something, to save something, and to give up on something. শুদ্ধ উত্তৰ হ'ব to reduce the amount of something, মানে কিবা এটা এমাউণ্ট, যিকোনো বস্তুৰ এমাউণ্টটো কমোৱা, তাক ক'ব cut down on your expenses. Next, choose the correct meaning of the phrasal verb fall apart. Fall apart or meaning কি হ'ব? To disagree with someone, to disintegrate or break into pieces, to improve quickly, to finish something. শুদ্ধ উত্তৰ to disintegrate or break into pieces. Next, choose the correct meaning of the phrasal verb catch up. Catch up or meaning কি হ'ব? Catch up to চাগে প্ৰায় শুনিছে আপোনালোকে, তো প্ৰায় ব্যৱহাৰ কৰা হয়. Next, to reach someone who is ahead, to make a mistake, to change direction, to give up on something. শুদ্ধ উত্তৰ হ'ব to reach someone who is ahead. মানে আপুনি যেতিয়া কাৰোবাতকৈ আগত আহি পাই যায় আৰু তেতিয়া আপুনি ক'ব পাৰে catch up me at the shop, at the barber shop. Next, choose the correct meaning of the phrasal verb run out of. এটা simple হয়, কি হয়? To produce something, to exhaust the supply of something, to remove something, and to add something. To exhaust the supply of something মানে যেতিয়া আৰু supply শেষ হৈ যায়. Next, choose the correct meaning of the phrasal verb hold on. Hold on প্ৰায় চাগে শুনিছে, কি হ'ব? To give up কৰা, to wait or pause কৰা, to continue without help, নে to let go. শুদ্ধ উত্তৰ হ'ব to wait or pause, মানে অলপ ৰখা. hold on এনেকৈ. Next, choose the correct meaning of the phrasal verb blow up. Blow up or কি হ'ব meaning? To calm down, to explode or suddenly become very angry, to rebuild something, নে to help someone. শুদ্ধ উত্তৰ হ'ব to explode or suddenly become very angry. ফটককৈ আপুনি খং কৰা, আপুনি ক'ব পাৰে we were eating, suddenly he blew up. Next, choose the correct meaning of the phrasal verb give in. Give in or meaning কি হ'ব? To resist something, to submit or yield to pressure, to start something new, নে to increase effort. শুদ্ধ উত্তৰ হ'ব যেতিয়া আপুনি প্ৰেছাৰৰ কাৰণে হাৰ মানি দিয়ে, যে হ'ব আৰু এৰি দিয়া মানে. Next, choose the correct meaning of the phrasal verb pass out. Pass out phrasal verb meaning কি হ'ব? এইটো চাগে শুনিছে. To distribute something, to faint or lose consciousness, to improve performance, to take control. শুদ্ধ উত্তৰ হ'ব to faint or lose consciousness, যেতিয়া মানে আপুনি মানে বেহুচ হৈ যায়, মানে যেতিয়া আপোনাৰ হোচটো নাথাকে, ক'ব নোৱাৰা আপুনি হৈ যায়. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পুট আপ উইথ. পুট আপ উইথৰ কি হ'ব? টু টলাৰেট অৰ এণ্ডিয়ৰ ছামথিং আনপ্লিজেণ্ট, টু গিভ আৱে ছামথিং, টু অৰ্গেনাইজ ছামথিং, টু হেল্প ছামৱান. তাৰমানে হৈছে টু টলাৰেট অৰ এণ্ডিয়ৰ ছামথিং আনপ্লিজেণ্ট, যেতিয়া মানে আপুনি মন নাই আৰু কিন্তু বাধ্যত পৰি কাৰোবাৰ ননচেন্সবোৰকো আপুনি আৰু গ্ৰহণ কৰি আছে, মানে শুনি আছে বা আপুনি ফেচ কৰি আছে, তাক ক'ব টু পুট আপ উইথ. আই এম পুট আপ উইথ দ্য এবিউজ অফ দ্য ৰাফিয়ান, মানে গুণ্ডাৰ আপুনি আৰু সহ্য কৰি আছে, কাৰণ আপুনি কিবা কিবি কৰিলে সিও কিবা এটা কৰিব, সেইকাৰণে. গতিকে নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টেক আপ. চিম্পল এটা, টেক আপ মানে কি? টু পুট ছামথিং ডাউন, টু ষ্টাৰ্ট এ নিউ হবি অৰ এক্টিভিটি, নে টু ডিক্ৰিজ ছামথিং, নে টু এণ্ড ছামথিং. শুদ্ধ উত্তৰ হৈছে টু ষ্টাৰ্ট এ নিউ হবি অৰ এক্টিভিটি. যেতিয়া আপুনি নতুন হবি বা এক্টিভিটি ষ্টাৰ্ট কৰি তাক ক'ব টেক আপ. আই উইল টেক আপ ক্ৰিকেট, তেনেকৈ আপুনি ক'ব পাৰে যদি আপুনি ক্ৰিকেট নেখেলে তেতিয়া, বা মানে আপুনি হবি হিচাপে ল'ব বিচাৰে তেতিয়া আৰু. নেক্সট প্ৰশ্নলৈ যাওঁ. চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট এলং উইথ. গেট এলং উইথ প্ৰায় ব্যৱহাৰ কৰা হয়, কি হ'ব? টু ডিছএগ্ৰি উইথ ছামৱান, টু হেভ এ গুড ৰিলেশ্যনশ্বিপ উইথ ছামৱান, টু ৱৰ্ক ইণ্ডিপেণ্ডেণ্টলি, টু এণ্ড এ ফ্ৰেণ্ডশ্বিপ. শুদ্ধ উত্তৰ হ'ব টু হেভ এ গুড ৰিলেশ্যনশ্বিপ উইথ ছামৱান, মানে আপুনি কাৰোবাৰ লগত ভাল এটা সম্বন্ধ, বন্ধুত্ব ৰখাই চলা. গেট এলং উইথ, আই গেট এলং উইথ হাৰ, তেনেকৈ আপুনি ক'ব পাৰে. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৱৰ্ক আউট. ৱৰ্ক আউট চাগে প্ৰায় আপোনালোকে শুনিছে, গতিকে ৱৰ্ক আউট ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব? টু কেলকুলেট অৰ ছল্ভ এ প্ৰব্লেম, টু ষ্টপ ৱৰ্কিং, টু ব্ৰেক ছামথিং, টু ইগন'ৰ ছামথিং. মিনিং কি হ'ব? টু কেলকুলেট অৰ ছল্ভ এ প্ৰব্লেম, যেতিয়া আপুনি এটা সমস্যা ছল্ভ কৰে বা কেলকুলেট কৰে, ৱৰ্কআউট. কিন্তু আৰু এটা আছে ৱৰ্কআউট, সেইটো ৱৰ্কআউটত জিমত গৈ ৱৰ্কআউট কৰা.
Next, choose the correct meaning of the phrasal verb do we without. Do without simple, to manage without something, to borrow something, to use more of something, and to return something. শুদ্ধ উত্তৰ হ'ব to manage without something. Next, choose the correct meaning of the phrasal verb take off. Take off চাগে প্ৰায় শুনিছে কি হ'ব to arrive somewhere, to leave the ground for planes, or to become successful, to ignore something, না to forget something. শুদ্ধ উত্তৰ হ'ব to leave the ground for planes or to become successful. যদি আপুনি successful হৈ যায় তেতিয়াও take off বুলি আপুনি ক'ব পাৰে, বা যদি এৰোপ্লেনে গ্ৰাউণ্ডৰ পৰা ওপৰলৈ যায় তাতো take off ইউজ কৰে. The flight will take off at আমুক আমুক টাইম. আৰু যদি আপুনি ক'ব পাৰে যে one day I will take off তেনেকুৱা. Next, choose the correct meaning of the phrasal verb bring down. Bring down simple এটা কি হ'ব to lift someone up, to cause someone or something to lose power or happiness, to organize something, not to forget something. শুদ্ধ উত্তৰ হ'ব to cause someone or something to lose power or happiness. যেতিয়া আপুনি কাৰোবাক মানে তাৰ পাৱাৰ পৰা বঞ্চিত কৰিব, নহ'লে তেওঁ যিটো হেপিনেছ পাই আছে তাৰ পৰাও বঞ্চিত কৰা, তাক ক'ব ব্ৰিং ডাউন. যিটো মানুহে কৰি খুব ভাল পায়, ব্ৰিং ডাউন কৰি বহুত ভাল পায়, বিৰাট এটা মানসিক তৃপ্তি পায়. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ আৱে. গিভ আৱেৰ মিনিং কি হ'ব টু ষ্টাৰ্ট ছামথিং নিউ, টু ৰিভিল ছামথিং, অৰ টু ডনেট ফৰ ফ্ৰী, টু কিপ ছামথিং, টু ইম্প্ৰুভ ছামথিং. শুদ্ধ উত্তৰ হ'ব টু ৰিভিল ছামথিং অৰ টু ডনেট ফৰ ফ্ৰী. যেতিয়া আপুনি ডনেট মানে কিবা এটা কথা, চিক্ৰেট কথা বা যিটো কথা বেলেগে নাজানে আপুনি সেইটো ৰিভিল কৰা, আৰু বা আপুনি দান দিয়া এনেই বিনা পইচাত, তাক ক'ব গিভ আৱে. দুটাই এইটো মিনিং হ'ব. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক ইন টু. এইটোতো চিম্পল হয়, কি হ'ব টু ক্ল'জ ছামথিং, টু ইনভেষ্টিগেট ছামথিং, টু ফিক্স ছামথিং, নে টু হাইড ছামথিং. শুদ্ধ উত্তৰ হ'ব টু ইনভেষ্টিগেট ছামথিং. নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গ' অফ. গ' অফ এইটো চাগে শুনিছে, এইটো বহুত ব্যৱহাৰ কৰা হয়. টু ইম্প্ৰুভ ছামথিং, নে টু এক্সপ্ল'ড অৰ মেক এ লাউড নইজ, টু গিভ ছামথিং আৱে, নে টু ছাপৰ্ট ছামথিং. শুদ্ধ উত্তৰ হ'ব টু এক্সপ্ল'ড অৰ মেক এ লাউড নইজ. যেতিয়া মানে বহুত বেছি চাউণ্ড কৰে আৰু বহুত মানে বম ব্লাষ্ট কৰা টাইপ হয়, তাক ক'ব গ' অফ. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লেট ডাউন. প্ৰায় চাগে শুনিছে ডণ্ট লেট মি ডাউন. নেক্সট, ইয়াৰ মিনিং কি হ'ব টু ছাপৰ্ট ছামৱান, টু ডিছএপইণ্ট ছামৱান, টু এনকাৰেজ ছামৱান, টু ইনভাইট ছামৱান. শুদ্ধ উত্তৰ টু ডিছএপইণ্ট ছামৱান. যেতিয়া আপুনি কাৰোবাক নিৰাশা কৰে যে ইউ হেভ লেট মি ডাউন বা ডণ্ট লেট মি ডাউন তেনেকুৱা. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰেক ইন টু. ব্ৰেক ইন টু কি হ'ব টু ষ্টাৰ্ট ডুইং ছামথিং ছাডেনলি, টু ফিক্স ছামথিং, টু হাইড ছামথিং, নে টু ষ্টপ ছামথিং. শুদ্ধ উত্তৰ টু ষ্টাৰ্ট ডুইং ছামথিং ছাডেনলি. ফটককৈ আপুনি কিবা এটা কাম কৰিবলৈ আৰম্ভ কৰা, ব্ৰেক ইন টু তেনেকুৱা. নেক্সট, এইটো প্ৰায় শুনিছে চাগে, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ড্ৰপ আউট. ই ড্ৰপ আউট হ'ল তেনেকুৱা যে কয় টু জইন এ গ্ৰুপ, নে টু কুইট অৰ লিভ এন এক্টিভিটি অৰ কোৰ্চ, টু ষ্টে ইন ওৱান প্লেচ, নে টু ফ'কাছ অন ছামথিং. শুদ্ধ উত্তৰ হ'ব টু কুইট অৰ লিভ এন এক্টিভিটি অৰ কোৰ্চ, তাক ক'ব ড্ৰপ আউট. স্কুল ড্ৰপ আউট, কলেজ ড্ৰপ আউট তেনেকুৱা. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৰান ইন টু. ৰান ইন টুৰ কি হ'ব টু আনএক্সপেক্টেডলি মিট ছামৱান, টু জগ এৰাউণ্ড এ ট্ৰেক, টু ইনক্ৰিজ স্পীড, টু এভইড ছামৱান. শুদ্ধ উত্তৰ টু আনএক্সপেক্টেডলি মিট ছামৱান, ফটককৈ আপুনি কাৰোবাক লগ পাই যোৱা. নেক্সট, এইটো আমি কৰিছিলোঁ চাগে, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং আপ. ব্ৰিং আপ কি হ'ব টু go up a hill, to mention something in conversation or raise a child, to leave something, and to travel back home. শুদ্ধ উত্তৰ to mention something in conversation or raise a child. নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বেক ডাউন. বেক ডাউন মানে কি হ'ব টু ৰিভাৰ্ছ এ ভেহিকেল, টু এডমিট ডিফিট অৰ ষ্টপ ডিফেণ্ডিং এ পজিশ্যন, টু বেক ছামথিং আপ, টু লিভ এ প্লেচ কুৱাইটলি. শুদ্ধ উত্তৰ হ'ব আপুনি হাৰ মানি লোৱা আৰু নিজৰ জেগাটো আৰু এৰি দিয়া আৰু হ'ব আৰু তাক ক'ব বেক ডাউন. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰাছ আপ অন. ব্ৰাছ আপ অনৰ কি হ'ব টু ইম্প্ৰুভ অৰ প্ৰেক্টিছ এ স্কিল, টু ফৰগেট ছামথিং ইণ্টেনশ্যনেলি, টু ক্লিন এন এৰিয়া, টু টক এবাউট ছামথিং. শুদ্ধ উত্তৰ টু ইম্প্ৰুভ অৰ প্ৰেক্টিছ এ স্কিল. যেতিয়া আপুনি আপোনাৰ স্কিলটোক খুব প্ৰেক্টিছ কৰে আৰু ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰে তাক ক'ব ব্ৰাছ আপ অন. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফল বিহাইণ্ড.
fall behind এটা জেনেৰেল ফ্ৰেজেল ভাৰ্ব হয় টু ডিক্ৰিজ স্পীড টু fail to keep up with progress or schedule to walk behind someone and to lose weight শুদ্ধ উত্তৰ হ'ব to fail to keep up with progress or schedule যেতিয়া আপুনি কিবা এটা স্কেজুল বা কিবা এটা প্ৰগ্ৰেছৰ লগত খাপ খাব নোৱাৰে তাক ক'ব fall behind পিছ পৰি যোৱা নেক্সট কল অফ মানে কি হ'ব আমি চাগে এইটো কৰিছিলোঁ কল অফ মানে হৈছে কেনচেল কৰা নেক্সট হৈছে গেট আৱে উইথ এইটো আমি কৰিছিলোঁ এইটো চাগে নাই কৰা choose the correct meaning of the phrasal verb get away with to accomplish something great to avoid punishment for something to walk away quietly and to help someone with a task শুদ্ধ উত্তৰ হ'ব to avoid punishment for something যেতিয়া আপুনি punishment বাচিবৰ পৰা মানে কিবা এটা কৰে তাক ক'ব get away with মানে আপুনি punishment পৰা বাচি যায় আৰু Next, choose the correct meaning of the phrasal verb turn in. Turn in or ki hoba meaning to submit something to turn around in a circle to return to a place to reject an offer. E hoba to submit something. Apuni ar eri dia. Next, choose the correct meaning of the phrasal verb stand out. Ki hoba to be visible, to be easily noticeable or distinctive, to stand out in one place for a long time, to work in a group. Huddha uttar ki hoba to be easily noticeable or distinctive. Photokke karobar sokut dekha pua ba apane photokke jiliki jua. Stand out boli tak koy. Next prashna, choose the correct meaning of the phrasal verb kick off. Kick off or meaning ki hobo? To start an event or activity, to throw something away, na to end a meeting, na to relax at home. Huddha uttar to start an event or activity. Jetia apni kiba kaijya ba kam মানে আৰম্ভ কৰে তাক ক'ব কিক অফ দ্য ফুটবল গেম হেজ বিন কিকড অফ তেনেকুৱা নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লেট আপৰ মিনিং কি হ'ব টু ষ্টপ কমপ্লিটলি টু বিকাম লেছ ইণ্টেন্স টু ইনক্ৰিজ স্পীড নে টু লিভ এ প্লেছ উত্তৰ হ'ব টু বিকাম লেছ ইণ্টেন্স মানে আৰু আপোনাৰ যিটো মানে দ্ৰুতগতি ইণ্টেন্সিটিক মানে কমোৱা তাক ক'ব লেট আপ নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব iron out মানে কি হ'ব to smoothen clothes with an iron to resolve issues or problems to ignore something to clean something তাৰ মানে হৈছে to resolve issues or problems আপুনি আপোনাৰ problem গিটাক মানে solve কৰা iron out your issue with your friend তেনেকৈ আপুনি ক'ব পাৰে next choose the correct meaning of the phrasal verb knock out চাগে প্ৰায় শুনিছে বক্সিঙত বহুত বেছি ব্যৱহাৰ কৰা হয় knock out মানে কি to hit someone to make someone unconscious to wake someone up to invite someone এয়া হ'ব to make someone unconscious কাৰোবাক মানে আৰু ক'ব নোৱাৰা কৰি দিয়া একে ঘুচাই বা একে লাতে বা যিকোনো হ'ব পাৰে এইটো তাক ক'ব knock out বা মানে একেবাৰতে আউট কৰি দিয়া Next, choose the correct meaning of the phrasal verb zero in on. Zero in on or meaning ki hoba to calculate something to focus attention on a specific point to ignore someone and to spend time alone. Uddha uttor hoba to focus attention on a specific point. Mane eta jagate apuni apunar focus to ona tak hoba zero in on. Next prashna, choose the correct meaning of the phrasal verb come through. Come through ki hoba to succeed or do well under pressure, to go through a door, to decline an offer, to move quietly. শুদ্ধ উত্তৰ হ'ব যিমান প্ৰেছাৰ হৈ থাকিলেও আপুনি ভাল কাম কৰা to succeed বা আপুনি সফলতা লাভ কৰা to succeed or do well under pressure. Next, choose the correct meaning of the phrasal verb fizzle out. Fizzle out or meaning কি হ'ব to explode loudly, to gradually lose momentum and end to shrink in size, to increase in intensity. শুদ্ধ উত্তৰ হ'ব to gradually লছ momentum and end মানে ফটককৈ আপোনাৰ গতি শেষ হৈ যোৱা কমি যোৱা আৰু আপুনি আল্টিমেটলি শেষ হৈ যোৱা ফিজল আউট নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ ৱে কি হ'ব টু ৰিট্ৰিট টু কলেপছ অৰ ফেইল আণ্ডাৰ প্ৰেছাৰ টু টেক দ্য লিড নে টু স্পীড আপ শুদ্ধ উত্তৰ হ'ব টু কলেপছ অৰ ফেইল আণ্ডাৰ প্ৰেছাৰ যেতিয়া মানে প্ৰেছাৰত আপুনি মানে পৰি যোৱা নহ'লে আপুনি হাৰি যোৱা তাক ক'ব গিভ ৱে Next, choose the correct meaning of the phrasal verb zone out. Zone out ki hobo to be extremely attentive, to disconnect from one's surroundings mentally, to enter a different area, to plan carefully. Uddha uttor hobo to disconnect from one's surroundings mentally. Jetia apuni apunar surrounding or pra mentally disconnect kore aru.
Choose the correct meaning of the phrasal verb play down. Play down or meaning ki hobo? To exaggerate something, to make something seem less important, to perform energetically, to delay an event. Huddha uttor hobo? To make something seem less important. Jetia apuni kiba কাৰ্যক মানে যেন মানে এইটো ইমান ইম্পৰ্টেণ্ট নহয় সেইটো কৰা তাক ক'ব প্লে ডাউন you are playing down but it's not the reality তেনেকৈ আপুনি ক'ব পাৰে next choose the correct meaning of the phrasal verb boil down to কি হ'ব to explain in detail to simplify or summarize the main point to cook until water evaporates to add more elements শুদ্ধ উত্তৰ হ'ব to simplify or summarize the main point মানে আপুনি যিকোনো টান বস্তুক summarize কৰা আৰু simplify কৰা তাক ক'ব boil down to next pull off choose the correct meaning of the phrasal verb pull off eto pray ami use koru to successfully accomplish something difficult na to remove something from a surface na to decline offer na to escape quietly শুদ্ধ উত্তৰ কি হ'ব pull off হ'ব to successfully accomplish something difficult যেতিয়া আপুনি বহুত মানে কষ্ট কৰি success পায় কিবা এটা কাম কৰে তাক ক'ব pull off next bear down on choose the correct meaning of the phrasal verb bear down on ki hobo to crush something to move towards something with determination to give up on something na to ignore someone শুদ্ধ উত্তৰ হ'ব to move towards something with determination যেতিয়া আপুনি কিবা লক্ষ্যৰ দিশে একেবাৰে determination হৈ পিনি যায় next choose the correct meaning of the phrasal verb drag on or meaning ki hobo to shorten something to continue for too long to leave something na to initiate something শুদ্ধ উত্তৰ হ'ব to continue for too long বহুত দেৰিলৈকে আপমান বহুত দীঘলীয়া এটা আপনি কাম কৰি থকা drag on next choose the correct meaning of the phrasal verb bottom out or meaning ki hobo to reach the lowest point before improving to run out of resources to increase slowly and to ignore problems শুদ্ধ উত্তৰ হ'ব to reach the lowest point before improving আপুনি improve কৰা আগতে lowest point লৈ গুচি যোৱা এটোৱে লাষ্ট কৰিম বাকিখিনি আমি নেক্সট ভিডিঅ'ত ডিসকাস কৰিম choose the correct meaning of the phrasal verb clam up or কি হ'ব meaning to talk continuously to suddenly stop talking due to nervousness to become aggressive না to work harder শুদ্ধ উত্তৰ হ'ব to suddenly stop talking due to nervousness আপুনি কথা কৈ আছিলে ফটকে আপুনি নাৰ্ভাছ হৈ গ'ল তাক হ'ব clam up thank you so much